जोरहाट को बाहरी राज्यों से आए लोगों के लिए जोनल स्क्रीनिंग सेंटर बनाए जाने के बाद आज स्वास्थ्य मंत्री डॉक्टर हिमंत विश्वा शर्मा यहां पहुंचे। मंत्री शर्मा ने जोरहाट मेडिकल कॉलेज अस्पताल में आधुनिक सुविधाओं से लैस 50 बेड वाले नए आईसीयू का मौके पर शुभारंभ किया। उन्होंने कहा कि कोविड-19 संक्रमित मरीजों के लिए पहले 14 आईसीयू की व्यवस्था की गई थी। इसके बाद अन्य बीमारियों से ग्रस्त मरीजों के लिए आईसीयू की उपलब्धता ना के बराबर हो गई। ऐसे में मरीजों की असुविधा के लिए 50 बेड वाले आधुनिक सुविधाओं से लैस इस आईसीयू का शुभारंभ किया गया। डॉक्टर शर्मा ने कहा कि नवनिर्मित आईसीयू में वेंटिलेटर सहित अन्य सभी आधुनिक सुविधाएं हैं। सेवा के शुरू होने से जोरहाट के लोगों की लंबे समय से जारी मांग पूरी हुई। जोरहाट से संदीप गुप्ता के साथ विक्की करनानी की रिपोर्ट। पेशेंट सकलर डायलिसिस यूनिट आरम्भ करिसिलु। बहुत पेशेंटे इतिमध्ये डायलिसिसर सुविधा लैछे। आजि आमि जोरहाट चिकित्सा महाविद्यालय एटा 50 खन बिछनाजुक्त নতুন আইসিইউ এটা আৰম্ভ কৰিছো। ইয়াৰ আগতে আমাৰ কোভিড পেচেণ্টৰ কাৰণে আমি 14টা আইসিইউ ৰাখিছিলো আৰু যোৰহাটৰ জনসাধাৰণৰ আন বেমাৰৰ কাৰণে ঠিক আক্ষৰিক অৰ্থত আইসিইউৰ ব্যৱস্থা এক প্ৰকাৰ নহুৱা হৈছে। আজি আমি এই কোভিড সংক্ৰমণৰ মাজতে ভেণ্টিলেচনৰ পৰা বাইপেপ চিপেপ বিভিন্ন মেচিন কিনি আজি আমি সম্পূৰ্ণ সুসজ্জিত অৱস্থাত যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ বাবে 50টা আইচিইউ এটা শুভ উদ্বোধন কৰিলোঁ। পীযুষ হাজৰিকা ডাঙৰীয়া আছিলে, তপন গগৈ আছিলে, কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া আছিলে, ডিচি আমাৰ প্ৰিন্সিপাল গোটেইসকলৰ উপস্থিতিত। আৰু এইটো যোৰহাট ৰাইজৰ অকল কোভিড বুলি নহয় বহুদিনীয়া সমস্যা এটা সমাধান হ'ল বুলি মই আশা কৰিছোঁ। ডেইজি শইকীয়াৰ সংক্ৰান্তত মই মহাৰাষ্ট্ৰৰ মন্ত্ৰী আদিত্য ঠাকৰে ডাঙৰীয়াৰ লগত নিজে কথা পাতিছোঁ। আদিত্য ঠাকৰে ডেইজি শইকীয়াৰ লগত নিজে টেলিফোনত কথা পাতিছে আৰু ডেইজি শইকীয়া বৰ্তমান হস্পিটেলত আছে আৰু যোৱাকালিও আমাৰ অফিচৰ পৰা খবৰ কৰোঁতে তেখেতে এতিয়া যাৱতীয় চিকিৎসা পোৱা বুলি আমাক জনাইছে। কিন্তু বোম্বাইৰ পৰিস্থিতিটো সাধাৰণ নহয়, খুব বেছি অৱনতি হৈ আছে, গতিকে তাত আমাৰ দৰে চিকিৎসা পোৱাটো আজিৰ দিনত সম্ভৱ নহয়। হয়তো আমাৰো যেতিয়া 10,000 পেচেণ্ট হৈ যাব তেনেকুৱা আমাৰো এনেকুৱাই অৱস্থা হ'ব পাৰে। গতিকে মহাৰাষ্ট্ৰৰ পৰিৱেশ চাই পেলাই তাৰ চৰকাৰে যিমানখিনি পাৰে এতিয়া যত্ন লোৱা বুলি মোক জনাইছে। এনেকুৱা কথা একো নহয়, মই যি আমাৰ ডিচিকসকললৈকে আমি নিৰ্দেশ দিছোঁ। অসমত আমাৰ 3,00,000 পি পি কিট আছে, গতিকে পি পি কিটৰ সমস্যা একো নাই। কিন্তু এটা পি পি কিটৰ অপব্যৱহাৰো হ'লে পিছত জৰুৰী সময়ত আমি নাপাম। সেইটো কাৰণে আমি এইটোৱে কৈছোঁ যে এইবিলাক যিহেতু সহজলব্ধ বস্তু নহয়, যাক প্ৰয়োজনীয় তাক 3টাকৈ দিয়ক, কিন্তু যাক অপ্ৰয়োজনীয় তাক দিয়াৰতো কোনো প্ৰয়োজন নাই। গতিকে যিমানখিনি শিথিল আৰু সহজভাৱে আমাৰ চিকিৎসকসকলক পি পি কিট দিব লাগে সিমানখিনি আমি দি থোৱা আছে। আৰু কোন প্ৰিন্সিপালেনো নিজৰ ষ্টুডেণ্টক পি পি কিট নিদিব? গতিকে মই ভাবোঁ যে এইবিলাক যেতিয়া কিবা এটা লাগে কাৰণে কৰা হয়, কিন্তু সকলোৱে ইয়াত অসুবিধা হ'ব নালাগে। কাৰণ মইতো এতিয়া গোটেই মেডিকেলখন ঘূৰি আহিলোঁ, এজনেওতো মোক কোৱা নাই যে ছাৰ আমাক পি পি কিট দিয়া নাই বুলি। এতিয়া আমাৰ কাৰণে বহুত ডাঙৰ প্ৰত্যাহ্বান এটা হ'ব যে 12 তাৰিখৰ পৰা ৰেল চলিব। ৰেল চলাৰ লগে লগে প্ৰতিখন ট্ৰেইনত 12,000 মানুহ আহিব। 25 তাৰিখৰ আগতে প্ৰায় 10,000 নতুন মানুহ অসমত সোমাব। গাড়ী ট্ৰেন্সপৰ্টবিলাক বেলেগ। এতিয়া এটা বিতৰ্ক হয় মানুহ আনিব নালাগে, কিন্তু আমি কোনো মানুহ অনা নাই, ঘৰৰ মানুহে ঘৰত উভতি আহিছে। এতিয়া সেই ৰাজ্যৰ পৰা লাহে লাহে মানুহবিলাকক পঠাই দিয়া হৈছে যে আপোনালোক যাওকগৈ নিজৰ ঘৰত, কাৰণ আমাৰ পেচেণ্টখিনিক আমি চাব লাগে, আমাৰ মানুহখিনিক আমি চাব লাগে। গতিকে ভাৰত চৰকাৰে সিদ্ধান্ত লৈছে যে সেই ৰাজ্যৰ যি ৰাজ্যত তেওঁৰ জন্মভূমি তালৈকে যদি কোনোবা ঘূৰি যাব খোজে সেই ৰাজ্য চৰকাৰখনে বাধা দিব নোৱাৰে। আজি যোৰহাটতে আমাৰ যোৱা 4 এম্বুলেঞ্চত আমাৰ 4জন পৰিয়াল এটা আহিলে,
কোনোবাই কৈছে চালানী মাছ আহিলে, এইটোতো চালানী মাছ নহয়, তেওঁলোক ইয়াৰে বাসিন্দা, গতিকে ঘৰত ঘূৰি নাযায় ক'ত যাব, আৰু ৰিক্স থাকিব, কিন্তু ৰিক্সৰ মাজতে আমি এই সমস্যাটো সমাধান কৰিব লাগিব। এজন যিজনৰ শিশুটিৰ যিহেতু ব্লাড কেঞ্চাৰ আছে, গতিকে তেওঁৰ স্বাস্থ্যৰ প্ৰতি আমি নজৰ ৰাখিছোঁ, যদিও তেওঁ নিগেটিভ হৈ আছে, কিন্তু নেক্সট টেষ্টতো যে তেওঁ নিগেটিভ হৈ থাকিব তাৰ কোনো 100% গেৰেণ্টি নাই, গতিকে আমি পজিটিভ হোৱা দুজনকতো পজিটিভ হিচাপে ৰাখিছোঁৱেই, নিগেটিভ থকা দুজনকো এক প্ৰকাৰ পজিটিভ বুলি আমি চিকিৎসা কৰি আছোঁ যাতে কোনো সংক্ৰমণ হ'ব নোৱাৰে। যি দুগৰাকী ভদ্ৰমহিলা পজিটিভ হ'ল তেওঁলোকৰ স্বাস্থ্য ভালে আছে, আমাৰ চিন্তাটো শিশুটিক লৈ আছে। চালকজন ঘূৰি গ'ল, আমি যেতিয়া ইয়াত খবৰ পালোঁ প্ৰথমতে আমি পশ্চিমবংগ চৰকাৰৰ লগত কথা পাতিলোঁ, ড্ৰাইভাৰজনক ফোনত ৰাতি ফোনত আমি ক'লোঁ যে আপোনাৰ ক'ভিড হৈছে, ড্ৰাইভাৰজনে আমাক ক'লে যে আমি শিলিগুৰি হস্পিটেলত মই সোমাই যাম, পিছত নোসোমাই ড্ৰাইভাৰজন পলাই গ'ল, যে ভয় খালে পলাই গ'ল। তেতিয়া বিহাৰত আৰা জিলাত, মোৰ যিমান দূৰ মনত পৰে আছে মেছেজটো, অলপ জিলাখনৰ নামটো ভুলো হ'ব পাৰে, অসম পুলিচৰ ৰিকুৱেষ্টত বিহাৰ পুলিচে তেওঁলোকক ইণ্টাৰচেপ্ট কৰে আৰু হস্পিটেলাইজেশ্যন। অৰ্গেনাইজেশ্যন মানে মোক ডাক্তৰ আৰু নাৰ্ছৰে সহায় লাগে, কিন্তু এটা সহায় আমাক লাগিব যে যিহেতু মানুহখিনিক এতিয়া আমি যি সমষ্টিৰ মানুহ তালৈকে আমি কোৱাৰেণ্টাইনৰ কাৰণে পঠাই দিম, গতিকে ৰাইজে কিছু বিশেষকৈ বিধায়কসকলে লেট্ৰিন বাথৰুম আদি বনোৱাত আমাক সহায় কৰিব লাগিব, প্লাছ গাঁৱৰ বঙাইগাঁও জিলাৰ কোৱাৰেণ্টাইনত গাঁৱৰ মানুহে সহায় কৰি আছে খোৱা বোৱাৰ জৰিয়তে, ৰাইজে তেনেকৈ সহায় কৰিব পাৰে, কিন্তু এটা বস্তুত আমাৰ ৰাইজক সহায় লাগে, হোম কোৱাৰেণ্টাইনলৈকে পঠাই দিয়া বহুত মানুহে ঘূৰি ফুৰে, এটা আমি ৰাইজৰ কমিটি কৰি দিম যাতে ৰাইজে সেইটো সজাগ থাকে যে এওঁলোক যাতে ঘূৰি নুফুৰে। দ্বিতীয়তে কথা, তেওঁলোক নিজে ঘূৰি নুফুৰে কিন্তু দেউতাক মাক ঘূৰি ফুৰে, কথাটোতো একেই হ'ল, গতিকে আমাৰ ৰাইজৰ প্ৰতি অনুৰোধ হ'ব যে 14 দিন কোনোবা এটা ফেমিলিত যদি এজন মানুহ কোৱাৰেণ্টাইনত যায়, মানুহজনৰ যদি বহুতকেইটা কোঠালি আছে ৰুম এটাত বন্ধ কৰি থৈছে বেলেগ কথা, কিন্তু যদি তেওঁলোকৰ ঘৰত কোঠালি অনুপাতে মানুহৰ সংখ্যা বেছি, তাৰমানে ইজনে সিজনৰ লগত এটা ঘনিষ্ঠতা থাকিবই, তেওঁলোকৰ গোটেই ঘৰখনকে আমি কণ্টেইনমেণ্ট জ'ন হিচাপে ৰাখিব লাগিব, যে ব্যক্তিজনক অকল হোম কোৱাৰেণ্টাইন নহয়, ঘৰখনো, গাঁৱৰ মানুহে খোৱা বস্তু তেওঁলোকক দিব, গেটৰ নঙলাত খোৱা বস্তু ল'ব, গোটেই ঘৰখনেই ওলাব নালাগিব, তেনেকৈ যদি চবেই সহযোগিতা কৰে তেতিয়া বেমাৰ হ'লেও ঘৰখনৰ ভিতৰতে থাকিব, আমাৰ ভয় খোৱা কথা নাই, গাঁৱৰ মানুহে ভয় নাখাব, কিন্তু আজি যদি হোম কোৱাৰেণ্টাইনত থকা মানুহ এজনৰ কালি বেমাৰ হয় আৰু গাঁৱৰ মানুহে যদি গম পায় এওঁতো ভায়েকজনে ঘূৰিয়ে ফুৰিছিলে, দেউতাকে ঘূৰি ফুৰিছিলে, তেতিয়াতো সমাজত এটা বহুত ডাঙৰ বেমাৰ হওক নহওক, পেনিক হয়, কাজিয়া পেচাল হয়, গতিকে প্ৰথমৰ পৰাই আমি সাৱধানতা হ'ব লাগিব। কালি আমি গুৱাহাটীৰ পৰা স্থানীয় কমিটি এখন আমি ঘোষণা কৰিম, যাতে গাঁৱে চহৰে সেই কমিটিখনক আমাৰ জিলা উপায়ুক্তসকলে বুজাই দিব, এইটো বুজাবুজিৰ ভিতৰত হ'ব লাগিব, গালি পাৰাপাৰি নহয়, বুজাবুজিৰ ভিতৰত যে আপোনালোক ঘৰৰ পৰা নোলাব, আপোনালোকৰ খোৱা বোৱা এইখিনি আমি দিম, দিল্লীৰ পৰা আহোঁতে 3 দিন হ'লেই, আৰু মাত্ৰ 11 দিনৰ কথা, গাঁওখনৰ সুৰক্ষাৰ স্বাৰ্থত আপোনালোকে সহযোগিতা কৰক। এতিয়াতো লকডাউন ক'ত আছে, এতিয়াতো লকডাউন নামটোহে আছে, লকডাউনটো নাই, চব মানুহটো বাহিৰতে আছে, ভয়টো সেইটোৱে হৈছে, লকডাউন থকা নথকা কি আছে, ৰা এতিয়া আমি কিমান মানুহ ইয়াত জমা হৈ আছো, কিবা লকডাউনৰ চিন আছে নেকি, মানে ৰাইজে 2 ফুট দূৰত থাকিব লাগিব, মাস্ক পিন্ধিব লাগিব, এইটোৱে ৰাইজেহে ৰাইজক সহায় কৰিব লাগিব। এতিয়া নতুনকৈ আমি এটা নিৰ্দেশ দিছোঁ যে মাস্ক বা গামোচা মুখত নললে 500 টকা জৰিমনা কৰা, সেই দিশতো এতিয়া আমি আগবাঢ়িছোঁ। আমাৰ কালি উপায়ুক্তৰ লগত আমি কথা পাতিছোঁ ৰেলৰ লিংকৰ লগত কথা, গতিকে ৰেল যিহেতু ডিব্ৰুগড়লৈকে আহিব,
ডিব্ৰুগড়তো আমি জোনেল স্ক্রিনিং এটা আৰম্ভ কৰিব লাগিব দুদিন বা তিনিদিনৰ ডিব্ৰুগড় তাতে ৰেলত যিমান মানুহ নামে ৰেলত যদি যোৰহাটৰ মানুহো নামে তাতে থাকিব তাৰ পৰা ইয়ালৈকে আহিব গাড়ী মটৰৰ কাৰণে যোৰহাট হৈ গ'ল ৰেলৰ কাৰণে ডিব্ৰুগড় হৈ গ'ল যদি ৰেলত যদি যোৰহাট শিৱসাগৰৰ মানুহো নামে তাতে থকাৰ পিছত তাতে টেষ্ট কৰাৰ পিছত ইয়ালৈকে ঘূৰি আহিব গাড়ীত যদি ডিব্ৰুগড়ৰ মানুহ আহে যোৰহাটত থকাৰ পিছত ডিব্ৰুগড় ঘূৰি যাব ৰেলৰ ডাটা 12 তাৰিখৰ পৰা আহিব 10 তাৰিখে বা 11 তাৰিখে গধূলি তেওঁলোকে আমাক ছিট দিব কোন গাঁৱৰ কি কথা গোটেই ডিটেইলছ বুজি এখন ৰেলত 1000ৰ পৰা 1200 মানুহ আহিব মই সেনেকৈ নকওঁ মই কওঁ যে সহবাসটো বেলেগ কথা ৰাইজৰ লগত সহবাস কৰিব লাগিব কোভিডক দূৰত ৰাখিব লাগিব সামাজিক দূৰত্ব আৰু মাস্কৰ দ্বাৰা মানুহটো মানুহৰ লগত সহবাস কৰিবই লাগিব ধন্যবাদ।